Namaskar, apuni chai ase duparar sanbad, moi Jayant Madhav Goswami. Moi Papori, breaking news. Congressor aan ek mukhyam aghat. Congress netri Geetanjali Hazarikar podotyag. Nagar Bhotai Pathori jila porishodor sodossya Geetanjali Hazarika. Suresh Borar hoite BJP jogdan korbo Hazarikai. Itimadhye Suresh Borai sanbad madhyamor agote ei kotha ullekh korisil je jetia teo BJP jogdan koruse aji gotike tene khetrot aru hoite bohu neta korme jogdan korbo aru kaliye jehetu tat Suresh Borai podotyag patra peron korar pisote ek ohontusti dekhibole poa gosile doliyo je sokol trinomul kormi telukor majot gotike eta kehotia koi Geetanjali Hazarikar podotyagor khobor ahi porise Nagar Bhotai Pathori jila porishodor sodossya Geetanjali Hazarika Suresh Borar hoite BJP jogdan korbo Hazarikai gotike eya hoise Suresh Borar pisot an egoraki netri congress netri gotike hoito onagoto somoy aru bohu neta kormie jogdan korbo pare ajir dintu BJP aru kisu somoy bisoy hoito tane bohu khobor ahibo kintu kobo pari je trinomul kisu kormie ohontusto asil Suresh Borar podotyagor pisote gotike khub kom somoy bitor hoito teoluko BJP jogdan korbo nichoy bapuri aru 3000 BJP loi ahi jabo congressor porai kotha itimodde borhampurar BJP bidhayak Jitu Goswami hodori কৰিছে নগা সদৰ সমষ্টিৰ বিধায়ক ৰূপক শর্মাই উল্লেখ কৰিছে আমাৰ সাংবাদিক নীলুৎপল বৰা সন্মুখত 3000 বৰহমপুৰৰ তথা নগাঁৱৰ 3000 কৰ্মীয়ে অতি শীঘ্ৰে বিজেপি যোগদান কৰিব আৰু প্ৰাথমিক পৰ্যায়ত আজি এই সকল শীৰ্ষ নেতাই বিজেপি যোগদান কৰিব আজি বিজেপিৰ বৃহৎ যোগদান কাৰ্যসূচী আছে তাতেই 3 গৰাকী কংগ্ৰেছীয়ে যোগদান কৰিব যত আমি 3 গৰাকী কংগ্ৰেছীৰ নাম উল্লেখ কৰিছো এগৰাকী গীতাঞ্জলি হাজৰিকা হেউতিয়া কৈ এই খবৰ আহিছে পাৰিতোষ ৰয় যুৱ কংগ্ৰেছৰ নেতা আৰু নগাঁও জিলা কংগ্ৰেছৰ পদত্যাগী সভাপতি সুৰেশ বৰা এই 3 গৰাকী আজি এই যোগদান কৰিব বিজেপিত সোনারিত নিখা ফটোকার বিরুদ্ধে অভিযান চৰাইদেউ জিলা প্ৰশাসনৰ উচ্চ ক্ষমতা সম্পন্ন ফটোকার বিরুদ্ধে চলিল তীব্র অভিযান অভিযানত জব্দ কৰা হৈছে বুজন পৰিমাণৰ ফটোকা আতসবাজি সোনারি নগৰৰ ৰমজান নৰেশ উদয় ৰতনকে আদি কৰি কেইজনমান অসাধু ব্যৱসায়ীয়ে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাক ভেঙুচালি কৰি ফটোকার ৰমৰমীয়া বেহা অব্যাহত ৰখাৰ সময়তে সচেতন মহলৰ অভিযোগৰ ভিত্তিত ব্যৱসায়ীৰ গুদাম আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলাই জব্দ কৰিলে বুজন পৰিমাণৰ ফটোকা আতসবাজি Supreme Court directive hoy ki green amar crackers hoy jundu CSIR certified okol hetu mote amar bikibo koise jate jundu pollution aru jundu mane bemar hoar probability thake hetu jate na thake so ami aji obhijan chole ami pray 7-8 location ot goisu ketaman wholesaler to goisu jot ami mainly jun lak CSIR certification hetu saisu aru jo certificate pua nai apni hebla ko seizure korisu আৰে মুহূৰ্তত আমি পুনে পুনে যাম বিজেপিৰ যোগদান কাৰ্যসূচীলৈ বিজেপি কাৰ্যালয়ত মুখ্য কাৰ্যালয়ত আজি যোগদান কাৰ্যসূচী আছে পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াম BJP মুখ্য কার্যালয় বাজপেয়ী ভবনত এয়া যোগদান কার্যসূচী 24 নির্বাচনের পূর্বে বিজেপির এয়া শক্তি আহরণ 3 গৰাকী কংগ্ৰেছীয়ে ইতিমধ্যে যোগদান কৰিব হে আমি জনাইছো গীতাঞ্জলি হাজৰিকা হেহুতিয়াকৈ গীতাঞ্জলি হাজৰিকাই পদত্যাগ কৰিলে কংগ্ৰেছ নগাঁৱত মুখ্য আঘাত এজনৰ পিছত আনজন শীৰ্ষ নেতাই ত্যাগ কৰিছে কংগ্ৰেছ এয়া আনুষ্ঠানিকভাৱে কিছু সময়ৰ পিছতে বিজেপি যোগদান কৰিব সুৰেশ বৰা পাৰিতোষ ৰয় গীতাঞ্জলি হাজৰিকাই পুনপটীয়া সম্প্ৰচাৰ আমি সকলে জানো যে আজি অসমৰ ৰাজনৈতিক জগতত বিশিষ্ট কেইবাগৰাকী ব্যক্তি প্ৰভাৱশালী ব্যক্তি জাতীয় জীৱনত বিশেষ স্থান অধিকাৰ কৰি থকা কেইবাগৰাকী ব্যক্তিয়ে আজি ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব ভাৰতবৰ্ষত বিশ্বগুৰু আসন অধিষ্ঠিত কৰিবৰ কাৰণে 2014 চনৰ পৰা যি নিৰন্তৰ প্ৰয়াস চলি আহিছে সেই প্ৰয়াসৰ প্ৰতি তেখেতৰ যি মনোভাৱ যে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সবকা প্ৰয়াস
তেখেতৰ এই নেতৃত্বৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰি অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি উন্নয়নৰ যি অবিৰত যাত্ৰা আৰম্ভ হৈছে, অনিৰ্বাণ যাত্ৰা আৰম্ভ হৈছে, এই ভাৰতীয় জনতা পাৰ্টীৰ দুইখন চৰকাৰৰ আজি সকলো কাম কাজক সমৰ্থন কৰি আৰু ভাৰতীয় জনতা পাৰ্টীৰ জাতি মাটি ভেটি খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থত গঢ়া সকলো নীতিৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি আজি জাতীয় জাতি কংগ্ৰেছ দল তৃণমূল কংগ্ৰেছকে ধৰি পেলাই আজি কেইবাগৰাকী বিশিষ্ট ব্যক্তি কংগ্ৰেছ দলৰ প্ৰতি মোহভংগ হৈ ভাৰতীয় জনতা পাৰ্টীৰ যি নীতি আৰু আদৰ্শ আমাৰ যি একাত্মবোধ তাৰ প্ৰতি আকৃষ্ট হৈ আজি কেইবাগৰাকী বিশিষ্ট ব্যক্তি আজি ভাৰতীয় জনতা পাৰ্টীত যোগদানৰ বাবে তেওঁলোকে আহি উপস্থিত হৈছেহি। মই পোনপ্ৰথমতে ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ হৈ মই আমাৰ মুখ্য কাৰ্যালয় অটল বিহাৰী বাজপেয়ী ভৱনত মই আপোনালোক সকলোকে আদৰণি জনাইছো, স্বাগতম জনাইছো, নমস্কাৰ কৰিছো, প্ৰদান কৰিছো আৰু আমাৰ যি যোগদানৰ আনুষ্ঠানিক কাৰ্যসূচী এই যোগদান আনুষ্ঠানিক কাৰ্যসূচীৰ প্ৰতি আগবাঢ়িছো। আমি সকলোৱে জানো যে অসমৰ ৰাজনীতিত এক পৰিচিত নাম মাননীয় সুৰেশ বৰা ডাঙৰীয়া। কংগ্ৰেছ দলৰ নগাঁও জিলাৰ সভাপতি হিচাপে সুদীৰ্ঘ সময় তেখেতে নেতৃত্ব বহন কৰি আহিছিল। কংগ্ৰেছ দলৰ তেখেতে প্ৰাৰ্থী হিচাপে ব্ৰহ্মপুৰত তেখেতে প্ৰতিদ্বন্দ্বিতা কৰিছিল। মধ্য অসমৰ ৰাজনীতিৰ এক শক্তিশালী আৰু সুপৰিচিত নাম মাননীয় সুৰেশ বৰা ডাঙৰীয়া। মই মাননীয় সুৰেশ বৰা ডাঙৰীয়া মই মঞ্চত আহি ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ পৰা আমাৰ অংগবস্ত্ৰ পৰিধান কৰি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ যি সদস্য পদ সদস্য পদ আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিবৰ বাবে মই অনুৰোধ জনাইছো। মই সকলোকে এটা হাত চাপৰিৰে মাননীয় সুৰেশ বৰা ডাঙৰীয়া আদৰণি জনাবলৈ অনুৰোধ জনাইছো। মাননীয় সুৰেশ বৰা ডাঙৰীয়া অসমৰ ৰাজনৈতিক জগতৰ এটা শক্তিশালী এক জনপ্ৰিয় নাম। মই মাননীয় সুৰেশ বৰা ডাঙৰীয়া মঞ্চত আহিবৰ বাবে অনুৰোধ জনাইছো। মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ সদস্য পদ গ্ৰহণ কৰিছে। মাননীয় সুৰেশ বৰা ডাঙৰীয়াই ভাৰত মাতা কি, ভাৰত মাতা কি, বন্দে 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 নৰেন্দ্ৰ মোদী জিন্দাবাদ। এই আনুষ্ঠানিকভাৱে গেৰুৱা বহন পৰিধান কৰিলে নগাঁৱৰ পদত্যাগী কংগ্ৰেছী সভাপতি সুৰেশ বৰাই। ইয়াত দেখুৱাইছোঁ তেওঁক উষ্ম আদৰণি জনোৱা হৈছে বিজেপিলৈ। পুৱাৰ ভাগতে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছিল, তেওঁৰ কিছু কথা আছিল সেইখিনি জনাইছে মুখ্যমন্ত্ৰীক, মুখ্যমন্ত্ৰীয়ে আশ্বাস প্ৰদান কৰিছে। তেওঁৰ কথা হ'ল যে তেওঁৰ সমষ্টিবাসীৰ তেওঁৰ সমৰ্থকসকলে সমানেই সুবিধা লাভ কৰিব লাগিব, সেইখিনিত আশ্বাস প্ৰদান কৰিছে আৰু তাৰপিছতেই বিজেপিত যোগদানৰ সিদ্ধান্ত গ্ৰহণ কৰি তেওঁ সংবাদ মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিছিল আজিয়েই তেওঁ বিজেপিত যোগদান কৰিব আৰু এয়া নতুন পৰিচয় নতুন ঠিকনা সুৰেশ বৰাৰ। তিনিবাৰকৈ ব্ৰহ্মপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল যদিও বিধানসভালৈ তেওঁ নিৰ্বাচিত হ'ব পৰা নাছিল আৰু অৱশেষত এনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিলে 24 লোকসভা নিৰ্বাচনৰ পূৰ্বে, য'ত নগাঁও কংগ্ৰেছৰ এটা মুখ্য আঘাত হিচাপে বিবেচিত হৈছে সুৰেশ বৰাৰ পদত্যাগ। এয়া বিজেপিত যোগদান কৰিলে সুৰেশ বৰাই দলীয় সদস্য পদ গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো। সকলোকে এটা হাত চাপৰিয়াৰ সৈতে আৰু ইয়াৰ যুৱ কংগ্ৰেছী যুৱ কংগ্ৰেছৰ নেতা পৰিতোষ ৰয় ডাঙৰীয়া অসম যুৱ কংগ্ৰেছৰ বৰ্তমানৰ কাৰ্যকৰী সভাপতি তথা এ আই চি চি মেম্বাৰ আমাৰ মাজত উপস্থিত আছে অসমৰ ৰাজনীতিৰ আন এক চিনাকি নাম, জনক আমাৰ শক্তিশালী নেতা তৃণমূল কংগ্ৰেছৰ মিডিয়া চেলৰ সন্মানীয় চেয়াৰমেন জ্যেষ্ঠ নেতা মাননীয় দিলীপ শৰ্মা ডাঙৰীয়া। মই দিলীপ শৰ্মা ডাঙৰীয়াকো মঞ্চত আহি পেলাই মই দলীয় সদস্য পদ গ্ৰহণ কৰিবৰ বাবে ৰাজ্যিক সভাপতিৰ পৰা অনুৰোধ জনাইছো।
মানে দিলীপ শর্মা ডাঙরিয়া তৃণমূল কংগ্রেসের মিডিয়া সভা সম্মানীয় অধ্যক্ষ। আমার মাজত উপস্থিত আছে তৃণমূল কংগ্রেসের সম্পাদক মান্য বিশ্বজিৎ হাজরিকা ডাঙরিয়া, আমার মাজত উপস্থিত আছে সাধারণ সম্পাদক তৃণমূল মহিলা কংগ্রেসের শর্মা হাজরিকা ডাঙরিয়া, দিলীপ শর্মায় যোগদান করছে বিজেপি, দিলীপ শর্মা পূর্বতে কংগ্রেস, তারপর টি এম সি আর এটা বিজেপি, অথচ বিজেপিক একটা সময়ত এটা হয়তো এই উত্তরে দিব যে যেহেতু রাজনৈতিক ক্ষেত্র এনেকা ধরনের হয় যেতাই বিরোধী থাকা হয় তো শাসকীয় পক্ষক সমালোচনা করব পারি, কিন্তু যে নহক প্রায় দেখবলে পাওয়া যায় যে বিজেপির বিরুদ্ধে প্রায় সরব হয়ে থাকা এগারী দিলীপ শর্মা বর্তমান বিজেপিতে আশ্রয় গ্রহণ করলে, যে নহক আমি বিজেপি কার্যালয়ের পনপটিয়াকে দেখ টি এম সির মিডিয়া কোষের অধ্যক্ষ দিলীপ শর্মায়ও যোগদান করেছে আজি বিজেপি কার্যালয় মুখ্য কার্যালয়ের পনপটিয়া সম্প্রচার সুরেশ বরার যোগদান ইতিমধ্যে আমি কইসে আর সমানে সমানে এটা বিজেপির কংগ্রেসের তৃণমূলের বহু কর্মী নেতা কর্মী বিজেপি যোগদান করারও সম্ভাবনা আছে, আর ইতিমধ্যে পবিত্র মার্গেটের কথায় কিছু কথা কৈছে যে কংগ্রেস শেষ হব, কংগ্রেস শেষ হওয়ার পথত সেই কথা উল্লেখ করেছে। আজির দিন অন্তত দেখবলে পাওয়া গেছে যে পবিত্র মার্গেটের ভাষ্য অনুপাতে যে কংগ্রেস ভূপেন বরাত আরম্ভ হয়ে রকিবুলত শেষ হব আর টি এম সি রিপুন বরাত আরম্ভ হয়ে রিপুন বরাতে থাকি যাব, কিছু রক্তবীজের দরে কংগ্রেসত থাকি যাব, এনে ধরনের আজির দিন পবিত্র মার্ঘেরিটাইও সংবাদ মাধ্যমের আগত কৈছে। আমি কিছু সময় পিছত সেই সময় ভাষ্য আগবাম, কিন্তু এটা আমি পনপটিয়া সম্প্রচার আগবাইছো বিজেপি কার্যালয়ের আর রাজনীতিত অসম্ভব বলে একো নাই সেই কথাই বারে বারে প্রতীয়মান হয়েছে। যি সময়ত তেরোটাক দল বিশেষ তেরোটাক দল একগোট হয়ে বিরোধী জোটবন্ধন গঠন করেছে বিজেপিক প্রতিহত করবর আসনের ভাগ বটোয়ারাক এখন পিছত আনখন বৈঠকত মিলিত হয়েছে, আর তারই দুটা অন্যতম দল হল কংগ্রেস আর তৃণমূল কংগ্রেস, আর এই দুইটা দলরে কেবাগী শক্তিশালী নেতায় এতিয়া মোহভঙ্গ হয়ে কংগ্রেসের প্রতি মোহাচ্ছন্ন হওয়া হয়েছে, আর তারপিছতেই আজি গেরুয়া বসন পরিধান করেছে। চব্বিশ নির্বাচনের প্রাক্ষণত বিরোধী মিত্রজোটের বাবেও এয়া একটা মুখ্যম আঘাত হিসাবে বিবেচিত হয়েছে। চৈধ্যখন আসনের নর বারখন আসনে বিরোধী মিত্রজোটে দখল করব বলে দাবি করে আছে প্রবল আত্মবিশ্বাস, প্রতিটি দলের নেতৃত্ব এই আত্মবিশ্বাসের এখন পিছত আনখন বৈঠকত মিলিত হয়েছে গুয়াহাটীত, এবার যদি হোটেল লিলিত আনবার হোটেল গ্রেন্ডিয়রত মিলিত হয়েছে বিরোধী মিত্রজোট, আসনের ভাগ বটোয়ারা চলি আছে, আসনক খোয়া কামোড়া চলি আছে, জল্পনা কল্পনা চলি আছে, যে সময় কংগ্রেসে করিমগঞ্জ আসন দাবি করে আছে তেনে সময়তে তৃণমূল কংগ্রেসে পাঁচখন আসন দাবি করে আছে, করিমগঞ্জ আসনখন সুস্মিতা দেবর বিচারি আছে তৃণমূল কংগ্রেসের সভাপতি রিপুন বরাই, এনেকা ধরনের ব্যাপক জল্পনা কল্পনা চলি আছে বিরোধী দলসমূহের মাজত, আর তার মাজতে অন্যতম শক্তিশালী দুটা দল কংগ্রেস আর তৃণমূল কংগ্রেসের এয়া মুখ্য আঘাত। আগবাইছো পনপটিয়া সম্প্রচার, তিনিগীক কংগ্রেসিয়ে যোগদান করলে আর তৃণমূল কংগ্রেসের মিডিয়া কোষের অধ্যক্ষ দিলীপ কুমার শর্মায়ও যোগদান করলে বিজেপি। ভারতের গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। দুমাহার পাছত ধামাকা আহিব আর বহু বিধায়ক সাংসদ বিজেপিলে আহিব, কংগ্রেসের ভূপেন বরা আর তেওঁৰ লগত জলেশ্বৰৰ মানুহ অলপ থাকিব, ভূপেন বরা কংগ্রেসতে থাকক বলি মন্তব্য ভবেশ কলিতা। কেবাজনো নয় কেবাশ ব্যক্তিয়ে আমার দলত যোগদান করব, আমার গোয়ালপাড়ার এজন ওয়ার্ড কাউন্সিলর আছে তেওঁ যোগদান করব, কংগ্রেস দলের প্রাক্তন সভাপতি নগাঁও জেলার সুরেশ বরার নেতৃত্বতো কেবাজনো ব্যক্তি আমার দল যোগদান করব। কংগ্রেসত কোন যোগদান করব যাব? নট অনলি টি এম সি, নট অনলি কংগ্রেস, অল দল সংগঠনের
সামাজিক অনুষ্ঠানৰ পৰা আমাৰ লগত যোগাযোগ চলি আছে। মোদীজীৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষত যি উন্নয়ন হৈছে আৰু অসমত যি উন্নয়নৰ গংগা বোৱাবলৈ সক্ষম হৈছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দ্বাৰা, ৰাইজ সন্তুষ্ট আছে আৰু সেইকাৰণে ৰাইজৰ সন্মানৰ ব্যক্তিসকলে বিভিন্ন দল সংগঠন সামাজিক অনুষ্ঠানৰ পৰা ডে টু ডে আমাৰ দল যোগদান চলি আছে। আৰু দুমাহ চাওক কিমান বিধায়ক কিমান সাংসদ আমাৰ দল যোগদান কৰিব কংগ্ৰেছ। দুমাহ পিছত ধামাকা আহিব নেকি? ভূপেন বৰা দাঙিব, তাৰপিছত ধুবুৰী বৰপেটা ভূপেন বৰা জলেশ্বৰ কিছু মানুহ থাকিব তেওঁলোকৰ লগত। ভূপেন বৰা অহাৰ চান্স আছে নেকি? নালাগে, তেওঁ আহিব, তেওঁ কংগ্ৰেছ দলে কৰক, ভূপেন বৰা কংগ্ৰেছ দলে কৰক, ভাল হ'ব নে? আচলতে তেওঁ কংগ্ৰেছ দলে ভাল হ'ব। আৰু ইফালে কংগ্ৰেছ ভূপেন বৰাত আৰম্ভ হৈ ৰকিবুলতে শেষ হ'ব, টি এম চি ৰিপুণ বৰাত আৰম্ভ হৈ ৰিপুণ বৰাতে থাকিব। কিছুমান ৰক্তবীজৰ দৰে কংগ্ৰেছত থাকি যাব, দেশ মাতৃক ভাল পোৱা মানুহ কংগ্ৰেছত নাথাকে। ভূপেন বৰা ৰিপুণ বৰাৰ কাৰণেও বিজেপিৰ দুৱাৰ খোলা আছে, কিন্তু ভূপেন বৰাই কৰিব লাগিব পাপ খণ্ডন, এৰিব লাগিব মিয়া প্ৰীতি। এই মন্তব্য সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। শ্ৰীকৃষ্ণ প্ৰভুক জেহাদী বুলি কোৱা কথা যদি ক্ষমা খোজে আৰু ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শন আদৰ্শ যদি তেওঁ আজীৱন মানি লৈ পূৰ্বচৰ্ত নোহোৱাকৈ যদি আহে, ভাৰতীয় জনতা পাৰ্টীৰ এই মঞ্চত আমি ভূপেন বৰাকো আদৰণি জনাম। কিন্তু তেওঁ ইমান পাপ কৰিলে, সেই পাপ প্ৰথমে কিন্তু খণ্ডন কৰি ল'ব লাগিব। গতিকে ভূপেন বৰা ডাঙৰীয়াৰ আপোনালোকে দেখিছে, এফালে তেওঁ আপোনালোকৰ মিডিয়াৰ আগত বহু কথা কয়, কিন্তু তাৰ বিপৰীতে তেওঁ তল চোৱা দেখিছে। আপুনি সমগ্ৰ তৃণমূল পৰ্যায়লৈকে সকলো এতিয়া লোক আহি আছে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিবলৈ। আৰু পোনচাতে কওঁ যে ভাৰতীয় জনতা পাৰ্টীৰ মঞ্চ সকলোৰ বাবে মুকলি, দেশ মাতৃক নিজতকৈ শিৰত নিজৰ শিৰত স্থাপন কৰিব লাগিব, ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শ দৰ্শন মানি চলিব লাগিব, প্ৰতিগৰাকী ব্যক্তিকেই আমি আমাৰ দললৈ আদৰণি। তৃণমূল কংগ্ৰেছটো ৰিপুণ বৰাত আৰম্ভ হৈ ৰিপুণ বৰাতে শেষ। মই যেতিয়া কৈছিলোঁ যে তেৰটা দলনো কি, আপোনালোকে জানে কোনো স্থিতিয়ে নাই। গতিকে দিলীপ শৰ্মাৰ দৰে এগৰাকী সুবক্তা আমাৰ দললৈ আহিছে, ভাল কথা। তেখেতে আমাৰ মঞ্চৰ জৰিয়তে দেশ মাতৃক সেৱা কৰিবলৈ আহিছে। গতিকে হয়তো ৰিপুণ বৰা ভূপেন বৰাইও আমাক ইয়াত আবেদন জনাব বিচাৰে।